हेलो फ्रेंड्स, वेलकम बैक। सो थंबनेल चाय गम पासे जे नाबार्डर पोस्ट ओलाइसे, कॉन्ट्रेक्चुअल पोस्ट, पांचटा पोस्ट ओलाइसे। नाबार्ड नेशनल बैंक फॉर एग्रीकल्चर रूरल डेवलपमेंट, नाबार्डर सबसिडियरी आसे नाबार्ड कंसल्टेंसी सर्विसेस। तारे पोस्ट केटा ओलाइसे साउ पोस्ट केटा इरिगेशन प्रोजेक्टर कारणे प्रोजेक्ट स्टाफ्स लागे। ठीक आसे, याते आसे नाबार्ड कंसल्टेंसी सर्विसेस नाबकॉन्स इज ए होली ओन्ड कंपनी ऑफ नाबार्ड एंड ए लीडिंग कंसल्टेंसी ऑर्गेनाइजेशन इन द फील्ड ऑफ एग्रीकल्चर एंड रूरल डेवलपमेंट। ठीक है, तो पोस्ट कटा साउ टीम लीडर ओला से एग्रीकल्चर इंजीनियरिंग एटा पोस्ट आसे आसाम, सॉरी पार्डन, एसोसिएट प्रोजेक्ट कंसल्टेंट एटा पोस्ट, एसोसिएट प्रोजेक्ट कंसल्टेंट MIS एटा पोस्ट, डाटा मैनेजर, असिस्टेंट डाटा मैनेजर। गोटे कटा पोस्टर पोस्टिंग हम नाबकॉन्स जोनल ऑफिस गुवाहाटीत, গুৱাহাটীৰ জনেল অফিচ আছে তাতে। ঠিক আছে, এণ্ড কণ্ট্ৰেক্ট বেচিছত কাম কৰা হ'ব 31 মাৰ্চ 2021লৈকে, যিটো কি ফাৰ্ডাৰ এক্সটেণ্ড কৰিব পাৰে বাই দি নটিচ। ঠিক আছে, তো ফাৰ্ষ্ট পষ্টৰ কি ৰেছপনচিবিলিটি চাওঁ। টীম লিডাৰ এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰ ৰেছপনচিবিলিটিজ আপোনালোকে চাব পাৰে। দেন এছ'চিয়েট প্ৰজেক্ট কনচাল্টেণ্ট, নেক্সট এছ'চিয়েট প্ৰজেক্ট কনচাল্টেণ্ট MIS, ডেটা মেনেজমেণ্ট কৰা, মেনেজমেণ্ট ইনফৰ্মেশ্যন চিষ্টেম য'ত কয়। দেন ডাটা মেনেজাৰ হ'ব, ডেটা মেনেজাৰৰ ডেটা এণ্ট্ৰিজ ৰেকৰ্ডছ কৰিব। দেন এছিষ্টেণ্ট অফ ডেটা মেনেজাৰ হ'ব। এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়া চাই লওঁ পাৰ পোষ্ট। টীম লিডাৰ এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰৰ কোৱালিফিকেশ্যন হ'ব মাষ্টাৰ্ছ ইয়াৰ বেচেলৰ ডিগ্ৰী ইন এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং, এক্সপিৰিয়েঞ্চ লাগে 20 ইয়াৰ্ছ অফ এক্সপিৰিয়েঞ্চ ইন এগ্ৰিকালচাৰ। ঠিক আছে, আৰু প্ৰেফাৰেঞ্চ পাব যোনে ৰিটায়াৰ্ড আছে এজ চিফ ইঞ্জিনিয়াৰ অৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট। নেক্সট পোষ্ট চাওঁ, এছ'চিয়েট প্ৰজেক্ট কনচাল্টেণ্ট ইৰিগেশ্যন এগ্ৰিকালচাৰ, মাষ্টাৰ্ছ বেচেলৰ ডিগ্ৰী লাগে এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰ অ' এগ্ৰিকালচাৰ, মিনিমাম 5 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ লাগিব ইন এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিং। ঠিক আছে, নেক্সট পোষ্ট চাওঁ, এছ'চিয়েট প্ৰজেক্ট কনচাল্টেণ্ট MIS, মেনেজমেণ্ট ইনফৰ্মেশ্যন চিষ্টেম যিটো ক'লোঁ, তাৰ কাৰণে কোৱালিফিকেশ্যন লাগে BE, BTech, BBA, BCA, MCA অৰ MBA, 5 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ লাগিব ৱেব বেছ MIS-ত। ঠিক আছে, নেক্সট পোষ্ট হ'ব ডেটা মেনেজাৰ, ডেটা মেনেজাৰৰ কাৰণে জাষ্ট গ্ৰেজুৱেট লাগে, গ্ৰেজুৱেট উইথ এক্সেলেণ্ট কম্পিউটাৰ স্কিলছ, কম্পিউটাৰ নলেজ ভাল হ'ব লাগিব এণ্ড এক্সপিৰিয়েঞ্চ হ'ব লাগিব 2 to 3 ইয়াৰ্ছ ইন প্ৰজেক্ট মেনেজমেণ্ট অৰ প্ৰজেক্ট ৰিলেটেড ৱৰ্কছ। অ'কে, নেক্সট চাওঁ, এছিষ্টেণ্ট অফ ডেটা মেনেজাৰ, এছিষ্টেণ্ট ডেটা মেনেজাৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে হ'ব, হায়াৰ ছেকেণ্ডেৰী তাৰ ওপৰত এক্সপিৰিয়েঞ্চ ইন IT প্ৰগ্ৰামিং, IT প্ৰগ্ৰামিঙত এক্সপিৰিয়েঞ্চ হ'ব লাগিব, কম্পিউটাৰ স্কিলছ ভাল হ'ব লাগিব আৰু 2 to 3 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ হ'ব লাগিব মিনিমাম। অ'কে, চ' এজ ক্ৰাইটেৰিয়া টীম লিডাৰৰ কাৰণে এবভ 55 ইয়াৰ্ছ, য'ত ক'লোঁ মই ৰিটায়াৰ্ড অফিচাৰ লাগে। দেন এছ'চিয়েট প্ৰজেক্ট কনচাল্টেণ্টৰ কাৰণে 40 ইয়াৰ্ছৰ এবভ, দেন এছ'চিয়েট প্ৰজেক্ট কনচাল্টেণ্ট MIS, MIS-টো বিল' 40 ইয়াৰ্ছ, ডেটা মেনেজাৰ বিল' 40 ইয়াৰ্ছ, এছিষ্টেণ্ট অফ ডেটা মেনেজাৰ বিল' 40 ইয়াৰ্ছ। অ'কে, এতিয়া ৰেমুনেৰেশ্যনৰ কথাত আহোঁ, চেলাৰী কিমান হ'ব কি নাই পাঁচটা পাৰ পষ্টটো। টীম লিডাৰ হ'ব 55,000 পাৰ মান্থ, এছ'চিয়েট প্ৰজেক্ট কনচাল্টেণ্টৰ হ'ব 50,000 পাৰ মান্থ, এছ'চিয়েট প্ৰজেক্ট কনচাল্টেণ্ট MIS 40,000 হ'ব, ডেটা মেনেজাৰ 25,000 হ'ব পাৰ মান্থ আৰু এছিষ্টেণ্ট ডেটা মেনেজাৰ 20,000 হ'ব পাৰ মান্থ। তাৰ ওপৰত ফেচিলিটিজ আৰু দিয়া যাব, লাইক ট্ৰেভেলিং এলাৱেন্স দিয়া যাব, দেন হোটেল লজিং দিয়া যাব। ঠিক আছে, এণ্ড দেন PF পোৱা যাব এজ পাৰ কোম্পানি ল, মোবাইল ৰিএম্বাৰ্চমেণ্ট পোৱা যাব পাৰ মান্থ 1500 rupees। অ'কে, কণ্ট্ৰেক্ট পিৰিয়ড আছে 31 মাৰ্চ 2021, যিটো এক্সটেণ্ড হ'ব পাৰে এজ পাৰ পাৰফৰ্মেঞ্চ আৰু কিবা প্ৰজেক্ট এক্সটেণ্ড হ'লে। অ'কে, এতিয়া এপ্লাই কৰাৰ প্ৰচিডিউৰটো দেখাই দিওঁ, কেনেকৈ এপ্লাই কৰিব লাগে। এপ্লাইৰ লাষ্ট ডেট আছে 29th May 2020। টীম লিডাৰ এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰৰ কাৰণে লিংক দিয়া আছে, মই ডেছক্ৰিপশ্যনত দি দিম, এণ্ড দেন এছ'চিয়েট প্ৰজেক্ট কনচাল্টেণ্টৰ লিংক দিয়া আছে, গোটেইকেইটাৰ লিংক দিয়া আছে। ঠিক আছে, মই ডেছক্ৰিপশ্যনত লিংককেইটা দি দিম। অ'কে, ডেটছ ইট, থেংক ইউ। লাষ্ট ডেট আছে 29th May, আৰু চাওঁ সিলেক্ট শর্ট লিস্টেড ক্যান্ডিডেটস ইন্টারভিউ কারণে মাতা যাব ফর এক্সেল প্রফিসিয়েন্সি, এক্সেল টেস্ট হব, এন্ড দেন ইন্টারভিউ ভিডিও কনফারেন্সে হব পারে।
ওকে এণ্ড দেন নাপকনস ৱেবছাইটৰ পিছত ছিলেকশ্যন প্ৰচেছ কমপ্লিট হোৱাৰ পিছত লিষ্ট আহি যাব ওকে থেংক ইউ ছ' মাছ ফৰ ৱাচিং আপোনালোকে মোৰ চেনেলত নতুন আছে যদি প্লিজ ছাবস্ক্ৰাইব কৰি দিব